ভালে আছে আৰু আজি পুৰা ব্লগটো আৰম্ভ কৰিছো আপোনালোকে অকমান সকে গম পাইছে ধামলিখন থাকি কি হ'ব কি নহয় আজি একদম পুৰা মজাকে পুৰা বজা সজা কৰি মানে ভাবিছিল এবাৰ পূজাত মানে ইকোতে পিন্ধিব না পাম নেকি কাৰণ পইচা পাতি একেবাৰে নাছিলে হাতত আৰু কি বুলি কম মানে এনে ভাবিছিল না লাগে আৰু ইনেও পূজা সাম দিনেও পূজা সাম তেনেকে বুলি ভাবিছিল কিন্তু পূজা হি আছে যেহেতু মানে পুৰা কাপোৰ চাপোৰ ফাইনালি লম আৰু কাপোৰ গলে পুৰা লৈ দিওঁগে বল আৰু ঘৰৰো কেইটামান বস্তু ল'ব লগা আছে আজি পুরা ভিডিওটো পুরা ধামাকা হবলে গৈছে কি লও কি নলও আপোনালোকে চাই থাকিব আজি পূজা স্পেশাল ধামাকা ব্লগ তাকে ধর রাতি লাগে পুরা আছে খানা সানা ঢের কিবা কিবি আছে কাকু কি হল ঠেকল দিছ না উলাব মাই দিব বারু এটা পুরা ভিডিওটো আরম্ভ কৰিছো এটা লয়া লৈকে উলাই কৰি যাব লাগে কিন্তু উলোৱা আগতে পুরা মুখখন যেহেতু পূজা সিজন আহি আছে ফেস্টিভেল সিজন আহি আছে আপোনালোকে গম পাইছে পূজা সিজনত আৰু এতিয়া পূজাত ধুনীয়াকে নতুন কাপোৰ চাপোৰ পিন্ধিবলে পূজা চামগে পুরা ধামাকা কৰিম তেতিয়াতো মুখখনো জিলিকি থাকিব লাগিব অকল কাপোৰযোৰ পিন্ধিবলৈ গাটো জিলিকি থাকিলে নহ'ব মুখখন জিলিকাই লওঁগে তাৰ আগত বোলো কিহেৰে জিলিকাম আপোনালোকক দেখুৱামগৈ ভিতৰ পাই গ'লো ভিতৰ পাই পেলাই আপোনালোকে গম পাইছে পূজা চিজনত কোনে কোনে কি কি কাপোৰ কিনিছে কমেণ্ট চমেণ্ট কৰি জনাব দিয়ে কিন্তু ময়ো কাপোৰ কিনা নাছিলে কিনিমগৈ কিন্তু কাপোৰ পিন্ধি পেলাই আপোনালোকে পূজাততো জিলিকি থাকিব পাৰিব কিন্তু আপোনালোকৰ মুখখনো জিলিকি থাকিব লাগিব সেইটো কাৰণে মই গ'ল্ডটো কিনিলোঁ সেই গ'ল্ডটো কি জানে নাজানে গুড ভাইবছ গ'ল্ড পিল অফ মাৰ্কছ এইবাৰ পূজা তেনেহলে নিজৰ পুৰা ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি গাটো জিলিকোৱাতকৈ মুখখনো জিলিকাব লাগিব নহ'লে আপোনালোকে যিমান মেকআপ কৰক যিমান যি কৰক যদি মুখৰ স্কিনৰ যদি কেয়াৰ নলয় তেনেহ'লে যি মেকআপ লগালেও যি লগালেও নলগালেও মানে মুখখন নিজিলিকে আৰু সেইটো কাৰণে এতিয়া পুৰা মজাকৈ জিলিকাই ল'ব প্ৰথমতে সোণৰ নিচিনা জিলিকি থকা এই পিল' মাস্কটো ল'ব আৰু নিজৰ স্কিনত ধুনীয়াকৈ লগাই ল'ব লাগে তাৰপিছত চাব কিমান ধুনীয়া গ্ল' কৰিব ইয়াত একো মিনাৰেল অইল পেৰাবিন ছালফেট আৰু একো মানে নাইয়ে মানে আৰু আপোনালোকৰ অল স্কিন টাইপৰ আপোনালোকে মানে টেনশ্যন ল'ব নালাগে অল স্কিনতে চুইটেবল হয় প্লাছ এইটোৱে ডাৰ্ক স্পটবোৰো নোহোৱা কৰে আৰু এতিয়া 10 মিনিটমানলৈকে মানে লগাই ৰাখক আৰু তাৰপিছত চাব আপোনালোকে ইজিলি আপোনালোকৰ ৰিমভ মানে কৰিব পাৰিব ময়ো এতিয়া দেখা পাইছোঁ পিল' মাস্কটো ধুনীয়াকৈ লগাই ল'লোঁ আৰু কিমান বেছি মানে এতিয়াই মানে গ্ল' কৰি আছে আৰু বেলেগ এটা ভাল লাগে আপোনালোকেও লগালে বহুত বেছি ভাল পাব কাৰণ মইতো বেলেগ স্কিপ কৰিলোঁ এইটো কেতিয়াও স্কিপ নকৰোঁৱে এতিয়া ময়ো অলপমান টাইম ৰখিলোঁ ৰখি পেলাই এতিয়া হৈ গ'ল এৰুৱা টাইম আৰু এতিয়া মজাকৈ এৰাইছোঁ চাব পাৰে মই মানে ভয় ভয়কৈ এৰাইছিলোঁ এটা কাৰণে বুলি ভাবিছিলোঁ বোলো বেলেগ বিলাকৰ কাৰণে নিচিনা এইটো মানে কষ্ট পাম নেকি কিন্তু নাই এইটো একেবাৰে কষ্ট নাপায় চাব পাৰে কি স্মুথলি এৰি গৈছে আৰু এতিয়া আপোনালোকৰ স্কিনটো পুৰা গ'ল্ডৰ নিচিনা হৈ যাব আৰু তেনেহ'লে ফাইনেলি আপোনালোকে দেখা পালে মোৰ বিফৰ স্কিন আফটাৰ স্কিনৰ ৰিজাল্ট কিমান বেছি গ্ল' শ্বাইনি ৱাও কেনেকুৱা মজা হৈ গ'ল আপোনালোকৰ যদি এই প্ৰডাক্টটো লাগে তেনেহ'লে গুড ভাইবছে দি আছে বাই ওৱান গেট ওৱান ফ্ৰী অফাৰ একদম 25 অক্টোবৰলৈকে তেনেহ'লে আপোনালোকে গৈ পেলাই সোনকালে অৰ্ডাৰ কৰি ল'ব লিংক মোৰ ডিছক্ৰিপশ্যন আৰু কমেণ্ট পিনত পিন কৰা থাকিব অগ্ৰম বগ্ৰমকৈ ওলাই কৰি আহি গৈছোঁ আৰু আজি মানে বেলেগ এটা মনটো ফূৰ্তি লাগি আছিলে ভাবিছিলোঁ আজি এইবাৰ দুৰ্গা পূজাত মানে ভাল কাপোৰ এটা পিন্ধিব নাপামেই নেকি নাপামেই নেকি নাপামেই নেকি ফাইনেলি কাকু আমাৰ বহুত ভাল ল'ৰা সি ক'লে আজি কিনি দিম বুলি কি কিনি দিবা কাকু আজি গেঞ্জি গেঞ্জি ছোৱালী মানে গেঞ্জি পিন্ধিলে ভালে লাগে তেন্তে ল'ৰা মানে কেইটা গেঞ্জি পিন্ধি ওলাই যাব পাৰিবি জানো দুৰ্গা পূজাত সেই তাৰে পাহিকো লৈ লৈ তাই মজাকে ওলাই গৈ আহিলে মই আহিলো আহি পেলাই বিপুল বিপুল আজি কি কিনিবি আজি চুলাই খাবি হ'ব বিপুলক কাপোৰ নিদিলে হ'ল বিপুলক চুলাই দিলে হৈ গ'ল বাৰু বাদ দিয়ক গৈ পেলাই আজি নগাঁও লগ পাম কি ক'ত কি কি লওঁগে কি কি নলম ক'ত যাম কি যাম একো গম নাপাওঁ কাকোহে জানে ব'লক তেনেহ'লে কাকোৱে পৰা চলাই গৈ আছে চলো আহি পাই গ'লোঁহি বজাৰ প্ৰথমতে দেখা পাইছে গড্ৰেজ এটা কিনি ল'লোঁ আৰু মানে প্ৰয়োজন হৈ আছিলে কাৰণ আমাৰ মাহঁতে দিয়াটো মানে 3 খলপীয়া হয় কিন্তু 3 খলপীয়াটো মানে আমাৰ কাপোৰ থৈ এটা নাই কাৰণ ইফালে সিফালে ইটো সিটো থ'ব লাগে হয় নাই সেইটো কাৰণে এটা গড্ৰেজ এটা প্ৰয়োজন হৈ আছিলে এইটো প্লাষ্টিকৰ গড্ৰেজ এটা ল'লোঁ সেইটো বহুত ভাল অকণমান কম দামতে পায় ধুনীয়াকৈ ল'লোঁ এতিয়া আমি তাৰপিছত বজাৰ চজাৰ কৰিব লাগে ব'লক বজাৰ কৰিম আজি পূজাৰ মই আহি পাই গ'লোঁ পাই দেখা পাইছে বিপুলে আৰু কাকোৱে সৰুফালে মিলি পেলাই দুয়োটাই আনি আছে আৰু এই ফাকখন দেখা পাইছে ইমান অকণমান ফাকে দি আমি কম ডাঙৰ ডাঙৰ বস্তু পাৰ কৰা নাই দেই এইফালে খালি আমাৰ চোফাযোৰহে নোসোমালে যেতিয়া মাহঁতে দিছিলে চোফাযোৰ নোসোমাল মানে তেতিয়া চোফাযোৰ এইফালে সৰু চাদ এখন আছে তাৰপৰা মানে এনেকৈ দাঙি দিছে আৰু গাড়ী দি পেলাই তেতিয়াহে পাৰিছোঁ অঁ ডাউন অঁ পাৰিছে নে নোৱাৰিছে হে ল'ৰা কেইটা হয় কিহৰ এইবিলাক চাওঁ বিপুল চাওঁ মুখত গু আছে ন মুখত চাবি দেই অকণো ওচৰতে দাগ নহয় দেই পইচা কাটা যাব দাগ হলে কৰ কষ্ট কৰচোন শুয়ে থাক খালি এট চেট ওলাই গৈছে আঠনা এটা আছে মটন খাবি দে আঠনা আছে দুটা আঠনা মটন খাবি ৱা ফাইনেলি আহি গ'ল
চাব পারে আর এখন এখন গ্লাস হয়ে গেল এই অকমানিকা এখন গ্লাস হয়ে গেল আর এখন এখন গ্লাস চাব পারে কিন্তু এখন পিছফালে যাব বাও এটা পিছফালে থম কিন্তু ইতিয়ালে বর্তমান নোৱাৰো আমি অকমান সিনেমা চাবলে উলাই যাও বহুত দিনৰ মূৰত সিনেমা এখন এগিয়েছে মানে বজাৰহে হয় না হয় এতিয়া জানো কিমান আন্ধাৰ হৈছে আজিকালি ইমান সোনকালে আন্ধাৰ হৈ যায় পাইছে নে হৈছে ৰব আপোনালোকে ভাবিছে চাগে ঘৰে আহি পালেহি বজাৰ পাতি নকৰিলে চাগে পূজা বজাৰ পাতি কৰিমগে মানে ঘপককৈ আহি যাবলগা হ'ল মাহঁতো ঘৰত নাছিলে আৰু মানে যোনজন মানুহক দি পঠিয়াইছিলোঁ তেওঁতো গম নাপাব ন ক'ত আনিব লাগে কি কৰিব লাগে তেওঁক সেইকাৰণে বতাই পেলাই গড্ৰেজটো বহাই আকৌ যাম এতিয়া বজাৰ কৰিব সেয়া দেখিছে ন আমিহে আছোঁ নেকি লাষ্টত পূজাৰ বজাৰ কৰিবলৈ সকলোৱে পূজা বজাৰ কৰিলে আৰু আমাৰ মা দুৰ্গা আমাক দেখা পাইছে লৈ গৈছে আজি আৰু এইফালে আহি পাই গ'লোহি কাপোৰ কিনিবলৈ কিন্তু একো কাপোৰে নাই চবেই লৈ গ'ল যেন পাওঁ আমিহে একদম মান লাগে কিন্তু একো নাই চাই চাই থাকোঁচোন এটা যিকোনো পাই যাম নেকি হ'লেও কিবা কিবি কেইটামান পাইছোঁ আৰু হ'লেও ভাল লগা নাই আৰু ইমান সাজ লগা নাই কাৰণ পূজাত পিন্ধিব হ'লে অকণ ৰমক জমক লাগে ন ভাল লাগে মমো খালোঁ আইচক্ৰীম খাই খাই এতিয়া মজাকৈ নগাঁত ঘূৰি ফুৰিছোঁ কাপোৰ কিনিলোঁ আৰু হ'ল আৰু কাপোৰ ইনো নাপায় ভাল চাল বা দিয়ক দাদা এজনে নতুনকৈ ৰেষ্টুৰেণ্ট এখন খুলিছে তাত বোলক বহুত কিবা কিবি পায় আৰু একদম মানে এখন ৰেষ্টুৰেণ্ট টাইপ নহয় মানে বাৰ বাৰ কাকো কাকো কাকোৱে গ'লে ভাল লাগিব কি কাকো কিবা বেলেগ ধৰণৰ মই গ'লেহে দেখিম সেইকাৰণে কাকো মানে খুব ফূৰ্তি পাই আছে আৰু সেইটো কাৰণে আজি টিংকু আৰু কান্তু আহিলে চাওঁ বা বাৰজন যে হেল হৈ আহিছেগৈ ল'ৰাকেইটা একদম বাৰ খুলিব নেকি পাগল আছ সেইটো হয় বাৰু তেনেকুৱা টাইপে আৰু মানে ভাল লাগিছে ষ্টেণ্ড টাইপত খুলিছে অ' এইটো কোন গ'লে সোনকালে আহি পাই গ'লোঁ সেয়া নগাঁতে খুলিছে দেখা পাইছে ক'ব গ'লে মিনি বাৰ নিচিনাই কিন্তু মানে বাকী কোনো ধৰণৰ মদ চদ এইবিলাক নাপায় আৰু সেইবিলাক আকৌ মিছা কথা দেই কিন্তু মানে হুকাটো পায় আকৌ দেই হুকা চুকা খাই যদি কোনোবা আহিব বাৰ এইফালে দেখা পাইছে গান বাজানা চলিয়ে আছে বা প্ৰত্যেক দেওবাৰে দেওবাৰে নে কেইবাৰে জানো আহিব নেকি এওঁলোক আহি পালোহি পাই পেলাই নগাঁৱত কাপোৰ চাপোৰ বিচাৰিলোঁ গোটেই ছোৱালীবিলাকে গোটেই কাপোৰ চাপোৰ লৈয়ে গ'লগৈ এতিয়া গ'লো ঘৰত গৈ পেলাই দেখুৱাই দিম এতিয়া চাব পাৰে পূৰা চিনেমা হল পাই গ'লো চিনেমা হল খালি কি হ'ল বস্তু এটা মোৰ ৰাখি থৈ দিছে এইবিলাক বেয়া বস্তুবিলাক লৈ থ'লেতো ৰাখিয়ে থ'ব এতিয়া আৰু চিনেমা এতিয়া আৰম্ভ হ'ব হে জাষ্ট আমি আহি বহিছোঁ গোটেই খালী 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 ভাল লাগে নে এনেকৈ গোটেইখন আমাৰ নিচিনা লাগে নাই নে আমি গোটেই হলটো বুক কৰা নিচিনা লাগিছে চাই লওঁ ৰ'ব তাৰপিছত ঘৰত গ'বলৈ খানা চানা খাবলৈও আছে বেকা হৈ আহিছে অ ইমান মানুহৰ ভিৰ বাপৰে তাৰ মাজতে যে কিবা এটা পালোঁ আৰু দেই চবে কাপোৰ চাপোৰ দি শেষে কৰিলে দেখা পাইছে এনেকুৱা গাউন চাউনবিলাক ওলাইছিলে গাউন ল'লোঁ টপ ল'লোঁ এবাৰ একদম পূৰা নৰ্মেলকৈ চাম কিন্তু ভালেই লাগিব পিন্ধিলে কৰিলে আৰু এটাই ভাল লাগিছে গাৰু আৰু ল'লোঁ চাওক কাকোৱে গমেই নাপায় ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ আজি আহি গ'ল বেলেগ এটা ভাল লাগিছে চাব পাৰে আপোনালোকৰ পৰা কি আৰু লোক থাকে আপোনালোকে মানে দেখিয়ে থাকিব ব্লগত হয় নাই কিন্তু ভাল লাগিছে নাই আপোনালোকে কমেণ্ট কৰি জনাব হা এইটো কাৰণে মানে বেলেগ এটা ভাল লাগে আৰু বেলেগ কৰি দিম ৰুমটো মানে সদায় একে একে হৈ আছে ন ৰুমটো অকণমান মানে চেঞ্জ কৰিব লাগিব আৰু সেই কিবা কিবি ল'ব চাব হা আৰু এনেকুৱা চোলা এটা ল'লোঁ চাব পাৰে পূজা পিন্ধিবলৈ কাকো ভাল লাগিছে নাই লাগিছে কাকোৱে চইচ কৰি দিছে বাৰু আৰু এইফালে এয়া চোলা পূৰা ৰমক জমক আজি মানে এইবাৰ মানে পূজা পূৰা ৰমক জমক হৈ থাকিব লাগিব আৰু মাংস খাই আছোঁ মাংস কিন্তু আজি মাছ বনামগৈ ভিতৰত গৈ পেলাই বস্তুবিলাক পৰা চিজিল কৰিলোঁ চাই আছোঁ মানে তাৰপৰা পলুৱাই কিন্তু কাকোৱে কি ল'লা এবাৰ নাই কিনে ল'ৰা মানুহে ল'ব নালাগে এতিয়া হ'ব ছোৱালী মানুহে ভুল ল'লোঁ কাষতে ল'ব বাৰু গুৱাহাটীত ল'বগৈ ইয়াত ইমান ভাল ভাল নাই মানে আমি একো নলওঁ একো নলওঁ গেঞ্জি পিন্ধি যাম গেঞ্জি পিন্ধি যাবা অ' কাকোৱে গেঞ্জি পিন্ধি যাব তেতিয়াতো চাকা এদিন ভাল আছিলে বডি চডি ডাইৰেক্ট আহি পাকঘৰ পাই গ'লোঁ আজি পূৰা মাছ আনিছে ৰাতি দেখা পাইছে পাপাই এতিয়া মাছ খাম ধুনীয়াকৈ ইয়াৰ পৰা মাছ ভাজি আছোঁ আৰু একোখন ভাজি হ'ল বিলাহী আৰু ভোল আনিছে ভোলৰ সৈতে বনাম গাটো বহুত বেয়া লাগিছে ফুটুককৈ বনাই পেলাই খাই কৰি চুব লাগিব আজি মানে ইমান ঘূৰিছোঁ মানে অকণমান খোজকাঢ়িলে মানে কি হয় ভিৰৰ মাজত কিমান খোজকাঢ়িছে গম পোৱা নাযায় মানে সেই খোজকাঢ়িলেও কমকৈ খোজকাঢ়িছোঁ নিচিনা লাগে ঘৰ আহি পাই পেলাই অৱস্থা চৱস্থা নোহোৱা হৈ যায় আৰু বাদ দিয়ক ফুটুককৈ বনাই লওঁ খাব লাগিব এনেকৈ চুব লাগিব কালি ধুমাকা ৰাখিহে আকৌ ভিডিঅ' বনাব লাগিব ফুল এণ্ড ফাইনেল এতিয়া ভাত পানী বনাই হৈ গ'ল আৰু এতিয়া বেছি দীঘলীয়া কৰি নাথাকোঁ আৰু ব্লগটো কাৰণ মোৰ গা চাও বেয়া লাগি আছে আপোনালোকে চাগে লগ হ'লেও গম পাইছে ভাত পানী বনাই চব কমপ্লিট এতিয়া সকলোকে দিওঁ আমিও খাওঁ ময়ো খাওঁ ধুনীয়াকৈ শুওঁ কালি আহি আছোঁ ধামাকা ব্লগ লৈ পেলাই দিয়ক কালি একদম পূৰা মজাকৈ বনাম আজিলৈ বাই বাই এৰিছোঁ আপোনালোকক।